ফ্ৰেণ্ডছ আজি আহিছিলোঁ আমি নৱগ্ৰহ মন্দিৰলৈ। ৰাতিপুৱাৰ পৰা ইমান মানে ৰখি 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 এতিয়া 3টাই বাজিলে, কাৰণ ঘৰৰ পৰা ওলাওঁতে ওলাওঁতে ইমান দেৰি হ'ল আৰু বৰাগাঁৱৰ পৰা ইমান বৰষুণ, গোটেই ৰাস্তাটোৱে বৰষুণ পাই আহিছোঁ আৰু সেইবাবে দেৰি হ'ল। আজি মোৰ মানে ভতিজা গিৰবানৰ মোৰ ভাইটিৰ ল'ৰা, তাৰ মানে আজি বাৰ্থডে, সেইকাৰণে মানে নৱগ্ৰহলৈ আহিম বুলি ভাবি থৈছিলে। এতিয়া মোৰ কাৰণে অলপ দেৰি হ'ল, তথাপিও আহিলোঁ, ভালেই লাগিলে, বহুদিনৰ মূৰত আহিছোঁ আৰু ভাবিলোঁ অকণমান এটা ভিডিঅ' বনাই থৈ দিওঁ তাৰ বাৰ্থডে বুলি। চ' সেইকাৰণে ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ। মোৰ একদম চুলি ভিজি আছে, একদম মানে একে টুপটুপীয়া হৈ গৈছোঁগৈ ভিজি ভিজি। আমি এতিয়া বাৰ্থডে উদযাপন কৰিবৰ বাবে য'ত আমি ৰেষ্টুৰেণ্টখন ঠিক কৰিছোঁ তালৈ আহিলোঁ সকলোৱে। এতিয়া 7:30 বাজিছে, মানুহখিনি লাহে ধীৰে আহি আছে আৰু মই আপোনালোকক অকণমান ৰেষ্টুৰেণ্টখন দেখাই দিম। বহুত ধুনীয়া, জুৰো তিনিআলিৰ পৰা গীতানগৰ ফালে সোমাই আহিলে আপোনালোকে হাতীগড় চাৰিআলি নেপাওঁতে ইগল আৰ্ডেন বুলি এখন আছে, বহুত ধুনীয়া লাগে। মই আপোনালোকক ভালকৈ দেখাই দিম বাৰু। খুব ধুনীয়া, মানে এনেকুৱা বাৰ্থডে অকেজনৰ কাৰণে বা যিকোনো সৰু সুৰা পাৰ্টিৰ কাৰণে বহুত ধুনীয়া। চ' এতিয়া আমি আহিছোঁ সকলোৱে, মানুহখিনিও এতিয়া লাহে লাহে আহি আছে। তো আপোনালোকে চাই থাকিব, মই অলপ অলপকৈ আপোনালোকক দেখুৱাই দিম আৰু পিছত আপোনালোকক লগ পাই আছোঁ। আপোনাৰ সৰু সৰু কটেজ আছে, এই কটেজতো খোৱাৰ আমেজে বেলেগ আৰু কটেজবোৰৰ নামো আছে, বুজিছেনে? এয়া পেংগুইন, তাৰপাছত পেলিগান আৰু সেইপিনে আছে পিডিয়ন, এনেকুৱাৰ নিচিনাকৈ কটেজবোৰৰ নাম দিছে। বহুত ভাল লাগিছে, খুব ধুনীয়া, ডিচিপ্লিন, পৰিষ্কাৰ, মানে মোৰ মানে বহুত ভাল লাগিছে আহি। আৰু এয়া চাওঁ, খুব ধুনীয়া এটি পৰিৱেশ। What?
খাইছা তুমি? জুস খাইছা? রঙা রহন খনাইতি ফাগুনি পুয়া, কোনে চলাব এখন? তুমি অহা বতৰালো আহিব জানো। আৰে তোমাৰ বাৰ্থডে আহি আছে ন? হে তোমাৰ তোমাৰ বাৰ্থডে, আমাৰ মাতিব নে নাই? ফাগুনি পুৱা তুমি অহা বতৰালো আহিব জানো। চুগাৰ বেমাৰী, এইটো আইচক্ৰীম খাই আছে চোৱা, চুগাৰ ফ্ৰেণ্ডছ সকলোৱে ডিনাৰ কৰিলোঁ। লাহে লাহে আলহী এতিয়া ঘৰমুৱা হৈছে, আমিও এতিয়া যাবলৈ ওলাইছোঁ যিহেতু এতিয়া মই বৰাগাঁও যাব লাগিব, গতিকে এইখিনি অলপ সময় লাগিব, সেইবাবে ভিডিঅ'টি সামৰিম বুলি ভাবিছোঁ। সকলোখিনি সুন্দৰকৈ হৈ গৈছে, সুন্দৰকৈ এটি সন্ধিয়া আমি আজি পাৰ কৰালোঁ। বহুদিনৰ মূৰত আমি ঘৰৰ মানুহখিনি লগ হ'লোঁ, বেলেগ কাকো কোৱা নাই, অকল ঘৰৰ মানুহখিনিকে কৈছোঁ। আৰু এয়া আপোনালোকে দেখিলে সকলোখিনি, আশা কৰিছোঁ ভিডিঅ'টি ভাল পাব, ভাল পালে এটি লাইক কৰি দিব, কেতিয়াবা সময় সুবিধা মিলিলে নিশ্চয় ভিডিঅ' কিছুমান আনিবলৈ চেষ্টা কৰিম। আজিলৈ আপোনালোকক ইমানতে এৰিছোঁ, আকৌ লগ পাম বুলি আশা থাকিলে।